অসমীয়া নৱবৰ্ষৰ আজি প্ৰথম দিন আৰু মানুহৰ বিহু আৰু এই দিনটো দেখিবলৈ পোৱা গৈছে যে এতিয়া প্ৰতিটো মন্দিৰত অসমৰ প্ৰতিটো মন্দিৰত দেখিব পোৱা গৈছে নৱবৰ্ষৰ যিহেতু অসমীয়া নৱবৰ্ষ আৰম্ভ হৈছে তাৰ প্ৰাকখনত মাৰ আশীষ বা মন্দিৰলৈ অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে আশীষ ল'বৰ বাবে আৰু সেই ভগৱানৰ আশীষ ল'বৰ বাবে নেদেখাজনৰ আশীষ লৈ যাতে এই বছৰটো অসমীয়া নৱবৰ্ষৰ এই প্ৰথম দিনটোতে এনেধৰণে আশীষ ল'বলৈ অহা দেখিবলৈ পোৱা গৈছে যাতে বছৰটো ভালে কুশলে যায় সকলোৰে মংগল হয় সকলোৰে যি মনৰ আশা আছে বা এই বছৰটো তেওঁলোকে কৰিবলগীয়া সকলো কাম কাজ যাতে সুন্দৰভাৱে কৰিব পাৰে তাৰ বাবে এতিয়া এনেধৰণে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে মই বৰ্তমান যি গণেশ মন্দিৰ আছে গণেশগুৰিৰ গণেশ মন্দিৰত মই বৰ্তমান উপস্থিত হৈছোঁ আৰু এটা দীঘলীয়া শাৰী দেখুৱাব বিচাৰিছোঁ মোৰ সহযোগীয়ে দেখুৱাব এনেধৰণে এতিয়া দীঘলীয়া শাৰী এটা পৰিলক্ষিত হৈছে আৰু প্ৰথম দিন যিহেতু প্ৰথম দিনটোত এনেধৰণে বহাগৰ প্ৰথম দিনটোত এনেধৰণে শাৰী পাতি পাতি তেওঁলোক আহিছে আৰু যি ভগৱানৰ আশীষ ল'বৰ বাবে নেদেখাজনৰ আশীষ ল'বৰ বাবে আহিছে বছৰটো যাতে তেওঁলোকৰ ভাল হয় সেই লৈ তেওঁলোকে আহিছে আমি ইয়াৰে কিছু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ আপুনি ক'ৰ পৰা আহিছে মই জ্যোতিকুছিৰ পৰা কেনেকুৱা লাগিছে আজি প্ৰথম দিন বছৰ প্ৰথম দিনটো আশীষ ল'ব আহিছে হয় বছৰ প্ৰথম দিন কাৰণে গণেশ মন্দিৰত মানে গণেশ বাবাৰ আশীৰ্বাদ ল'ব আহিছোঁ বছৰটো যাতে ভালে সকলোৰে যাওক আৰু এনেধৰণে দেখুৱাইছোঁ যে ৰাইজ আহিছে তেওঁলোক সকলোৱে এনেধৰণে লাইন আমি এটা দীঘলীয়া শাৰী দেখুৱাইছোঁ এনেধৰণে মন্দিৰৰ ভিতৰ ভাগৰ পৰা এটা দীঘলীয়া শাৰী আছে আৰু সকলোৱে যি মন্দিৰৰ যি আশীষ লৈ যাতে বছৰটো সকলোৱে ভালে যায় তাৰে আশীষ ল'বৰ বাবে এনেধৰণে অহা দেখিবলৈ পোৱা গৈছে আমি দেখিছোঁ বাইদেউ আপুনি ক'ৰ পৰা আহিছে মই কাহিলীপাৰাৰ পৰা আহিছোঁ কাহিলীপাৰা যেতিয়া হয় বছৰৰ প্ৰথম দিনটোতে মানে গণেশক মানে পূজাখন কৰিম বুলি আহিছোঁ আৰু ইয়াতে চাকি বন্তি জ্বলাই ঘৰৰ লগতে আকৌ সমাজৰ চবৰে ভাল হয় সেইটোৱে আৰু চবৰে ভালে ভালে দিনবোৰ যাওক আৰু আগৰ নিচিনা নিজৰ কাৰণেও কৰিছোঁ আৰু চব ৰাইজৰ কাৰণে সুশান্তি হয় যাতে চবৰে আজি প্ৰথম পহিলা বয়স মখৰা শাকুচিৰ পৰা নিজৰ লগতে সমাজৰো ভাল হওক ৰাইজখনৰ ভাল হওক সকলোৰে ভাল হোৱাটো বিচাৰিছোঁ এই আহিবলৈ আধা ঘণ্টামান হ'ল পথ চাকি দিলোঁ এতিয়া যে ডেডলাইন দি আছোঁ হয় শৃংখলাবদ্ধটো হয়তো সেইকাৰণেতো ভালে কথা এনেধৰণে দেখুৱাইছোঁ শৃংখলাবদ্ধভাৱে তেওঁলোকে শাৰী পাতি পাতি তেওঁলোকে যি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবৰ বাবে অহা দেখিবলৈ পোৱা গৈছে আৰু ইয়াতে গণেশ মন্দিৰৰ কৰ্তৃপক্ষ আছে আমি গণেশ মন্দিৰৰ কৰ্তৃপক্ষৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ কেনেকুৱা আজি আমাৰ বহাগৰ প্ৰথম দিন যথেষ্ট আমাৰ ভক্তপ্ৰাণ ৰাইজ আহিছে ৰাতিপুৱাৰ পৰাই ভিৰ লাগি আছে আৰু গধূলিলৈকে মানুহ হৈ থাকিব আৰু আৰু নতুন বহাগৰ কাৰণে সকলো ৰাইজকে কুশল মংগল কামনা কৰিছোঁ এনেধৰণে দেখুৱাইছোঁ বহাগৰ সকলোৰে কামনা কৰিছোঁ আৰু আমি লোকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু তেওঁলোক আহিছে আৰু আশালৈ আহিছে আমি আমি কাহিলীপাৰাৰ পৰা আহিছোঁ চবৰে শুভকামনা হওক ভাল হওক চবে যেনেকৈ নতুন বছৰ চবৰে ভালে আহক সেইটোৱে কামনা কৰিছোঁ আৰু চবৰ পৰা আমি এইটোৱে কামনা বিচাৰিছোঁ চবৰ মংগলময় হওক সেইটো দিনটো ভালটো যাওক এইটো বছৰটো ভালকৈ চবৰে বিচাৰোঁ